নমস্কাৰ গোৱালপাৰা জিলা প্ৰশাসনৰ তৰফৰ পৰা আপোনালোক আটাইলৈ পোহৰৰ উৎসৱ দীপাৱলীৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিলোঁ। দীপাৱলী অৰ্থাৎ আন্ধাৰ ভেলি পোহৰক আঁকোৱালি লোৱাৰ উৎসৱ। এই উৎসৱ আমি আমাৰ বন্ধু বান্ধৱ পৰিয়ালবৰ্গৰ লগত উলহ মালহেৰে পালাৰ লগতে আমাৰ কেতবোৰ দিশত গুৰুত্ব দিয়াৰ এটা গুৰু দায়িত্ব আমাৰ আটাইৰে আছে। আপোনালোক আটাইলৈ অনুৰোধ যে কেৱল কিউ আৰ কোডযুক্ত আৰু গ্ৰীণ ল'ব' অৰ্থাৎ চৰকাৰী অনুজ্ঞাপ্ৰাপ্ত কোম্পানীৰহে আতিচবাজি ক্ৰয় কৰিব। ধাৰ্য সময় অৰ্থাৎ সন্ধিয়া 8 বজাৰ পৰা নিশা 10 বজাৰ ভিতৰত ফটকা ফুটুৱাব। শব্দ আৰু পোহৰৰ তীব্ৰতাই গৰ্ভৱতী মহিলা আৰু শিশুক হানি কৰিব পাৰে। লগতে আমাৰ প্ৰাকৃতিক ভাৰসাম্যৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ আটাইৰে দায়িত্ব যে প্ৰাকৃতিক সামগ্ৰী নেচাৰেল ইনগ্ৰিডিয়েণ্টছ দি এক গ্ৰীণ দীপাৱলী আমি পালন কৰোঁ আৰু ইয়াৰ দ্বাৰা এখন গ্ৰীণ গোৱালপাৰা আৰু এখন প্ৰদূষণমুক্ত অসম গঢ়ি তোলাত সক্ষম হওঁ। আশা ৰাখিছোঁ আগন্তুক দীপ উৎসৱে আপোনাসকলৰ জীৱনলৈ শান্তি, সেউজ সমৃদ্ধি আৰু আনন্দৰ এক নতুন দিশ কঢ়িয়াই আনে। ধন্যবাদ। জয় হিন্দ।